নমস্কার, এয়া লাইভ আৱাৰ, মই কৃপাঞ্চল প্ৰাজবংশী। নমস্কাৰ, আপুনি চাই আছে লাইভ আৱাৰ, মই জয়ন্ত মাধৱ গোস্বামী। অনুষ্কা শইকীয়াৰ মৃত্যু ৰহস্য। আজি দিছপুৰ থানাত হাজিৰ হ'ব প্ৰেমিক ৰাহুল শইকীয়া। অনুষ্কাৰ মৃত্যুত নাম সাঙুৰ খাইছিল ৰাহুলৰ। শনিবাৰে নিশা ৰাহুল অনুষ্কাৰ মাজত হৈছিল মতানৈক্য। অনুষ্কাৰ মৃত্যু সন্দৰ্ভত জেৰাৰ সন্মুখীন হৈছিল দুজন। বন কৰা মহিলা জুনু বৰাক জেৰা কৰিছে, ঘৰৰ গৰাকী ৰমেশ ভৰালীকো জেৰা কৰিছিল আৰক্ষীয়ে। চাৰিদিন হ'ল, এতিয়াও মৃত্যু ৰহস্য ভেদ হোৱা নাই। অনুষ্কাৰ মৃত্যু কেনেদৰে হ'ল, এই ৰহস্য ভেদ কৰিবৰ বাবে আৰক্ষীয়ে তদন্ত চলাই আছে। আৰু তাৰ মাজতে আজি পুনৰ দিছপুৰ থানাত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে প্ৰেমিক ৰাহুল শইকীয়াক। অনুষ্কাৰ মৃত্যুত নাম সাঙুৰ খাইছিল ৰাহুলৰ। শনিবাৰে নিশা ৰাহুল অনুষ্কাৰ মাজত মতানৈক্য হোৱাৰো খবৰ আহিছিল। অনুষ্কাৰ মৃত্যু সন্দৰ্ভত জেৰাৰ সন্মুখীন হৈছিল ইয়াৰ পূৰ্বেও ৰাহুল, লগতে আন দুজন জেৰাৰ সন্মুখীন হৈছিল। বিশেষকৈ ঘৰৰ মালিক ৰমেশ ভৰালী আৰু বন কৰা মহিলা জুনু বৰাক জেৰা চলোৱা হৈছে। ঘৰৰ গৰাকী ৰমেশ ভৰালীক জেৰা কৰা হৈছিল, বহুখিনি অভিযোগ আছে ঘৰৰ গৰাকীৰ বিৰুদ্ধেও। আনহাতে প্ৰেমিক ৰাহুল শইকীয়াক আজি পুনৰ হাজিৰ হ'বলৈ নিৰ্দেশ দিছে দিছপুৰ আৰক্ষীয়ে। দিছপুৰ আৰক্ষীত হাজিৰ হ'ব প্ৰেমিক ৰাহুল শইকীয়া, আজি পুনৰ জেৰা চলোৱা হ'ব। চাৰিটা দিন উকলি গ'ল, এতিয়া ক্লুলেজ হৈ আছে। অনুষ্কাৰ মৃত্যু ৰহস্য ভেদ হোৱা নাই, আৰক্ষী ক্লুলেজ হৈ আছে। কাকো এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী। আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি ডেকাৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত। বিৰিঞ্চি, আজি চাৰিটা দিন হ'ল, এতিয়াও ৰহস্য ভেদ হোৱা নাই। আপোনাৰ পৰা জানিব বিচাৰিম, কাৰণ প্ৰেমিক ৰাহুল শইকীয়াক আজি পুনৰ নিৰ্দেশ দিয়া হৈছে দিছপুৰ আৰক্ষীত হাজিৰ হ'বলৈ। কিমান সময়ত হাজিৰ হ'ব, কি খবৰ আছে আপোনাৰ হাতত? নিশ্চয়কৈ জয়ন্ত, যে যি অনুষ্কা শইকীয়াৰ মৃত্যু ৰহস্য, যিহেতু চাৰিটা দিন উকলি গ'ল, এতিয়াও সেই ৰহস্য কিন্তু ভেদ কৰিব পৰা নাই আৰক্ষীয়ে। আৰু আৰক্ষীয়ে যিহেতু তদন্ত প্ৰক্ৰিয়া ক্ষীপ্ৰ গতিত আচলতে লৈ গৈছিল, আৰু প্ৰাথমিক যি অনুসন্ধান, সেই অনুসন্ধান কালত কাম কৰা মহিলা জুনু বৰা আৰু ঘৰৰ গৰাকী ৰমেশ ভৰালীক প্ৰথমতে সন্দেহ কৰিছিল আৰু তেওঁলোকক নিৰন্তৰভাৱে জেৰা কৰিছিল। আৰু পৰৱৰ্তী সময়ত সেই ঘটনাটোৰ লগত ৰাহুল শইকীয়া কিবা কাৰণত জড়িত আছে নেকি, সেই ক্ষেত্ৰত আৰক্ষীয়ে কিছু ক্লু পাইছে বুলি আমি এক সূত্ৰত লাভ কৰিছোঁ। আৰু এটা কথা এইখিনিতে ক'ব লাগিব, যে ৰাহুল শইকীয়া আৰু অনুষ্কা শইকীয়াৰ মাজত সেই নিশা এক বিশেষ কথাত আচলতে কাজিয়া হৈছিল। কাজিয়া হোৱাৰ পাছত দুয়ো ৰেল ষ্টেচনলৈ গৈছিল আৰু ৰেল ষ্টেচনত ৰাহুল শইকীয়া এৰি থৈ অনুষ্কা শইকীয়া পুনৰ তেওঁৰ ভাড়াঘৰলৈ আহিছিল। আৰু পৰৱৰ্তী সময়ত দুয়োৰে মাজত ফোনত কিছু কথা বতৰা কটাকটি হৈছিল আৰু পৰৱৰ্তী সময়ত পুনৰ আকৌ সেই অনুষ্কা শইকীয়া অন্য এখন উবেৰত পুনৰ আকৌ সেই ৰেলৱে ষ্টেচনলৈকে গৈছিল। আৰু তাৰ পৰা যেতিয়া ৰাহুল শইকীয়া ধেমাজিলৈ গুচি গৈছিল ট্ৰেইনযোগে, আৰু অনুষ্কা শইকীয়া কিন্তু কান্দি কান্দি আহি তেওঁৰ ৰুমত সোমাইছিল আৰু তাৰ পাছতেই তেওঁৰ মোবাইল ছুইচ অফ হৈ আছিল, ঘৰৰ মানুহেও যোগাযোগ কৰি তেওঁক পোৱা নাছিল। কিন্তু সেইখিনি ক্ষেত্ৰতে আৰক্ষীয়ে এটা কথা সন্দেহ কৰিছে, যে ৰাহুল শইকীয়া যে অনুষ্কা শইকীয়াৰ মৃত্যুৰ আঁৰত কিবা কাৰক হিচাপে দেখা দিব নেকি, বা তেওঁলোকৰ মাজত হোৱা সেই কাজিয়াখনে আচলতে কাৰণ নেকি, সেই সকলোখিনি বিষয়ে ৰাহুল শইকীয়াৰ পৰা যিহেতু আৰক্ষীয়ে জানিবলগীয়া আছে। গতিকে যোৱা দুটা দিনত তেওঁ অনুষ্কা শইকীয়াৰ যিখিনি আচলতে কাম কাজ আছিল অনুষ্কা শইকীয়াৰ মৃত্যুৰ পাছত, সেই সকলোখিনি কামত ৰাহুল শইকীয়া জড়িত থকাৰ বাবে আজি তেওঁক দিনৰ ভাগত দিছপুৰ থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে। আৰু আজি ৰাহুল শইকীয়া দিছপুৰ থানাত হাজিৰ হৈ আৰক্ষীৰ যিসমূহ প্ৰশ্ন, সেই প্ৰশ্নসমূহ উত্তৰ তেওঁ দিব লাগিব। আৰু সেই প্ৰশ্ন উত্তৰ যদি আৰক্ষী সন্তুষ্ট নহয়, তেতিয়া হয়তো এই ঘটনা অন্য মূৰ হ'ব, কিয়নো তেওঁক গ্ৰেপ্তাৰ হোৱাৰো পূৰ্ণ সম্ভাৱনা আছে। আৰু যদিহে সেই কাজিয়াৰ সূত্ৰপাতৰ ফলতেই অনুষ্কা শইকীয়া তেনেধৰণৰ এটা সিদ্ধান্ত যদি লৈছিল, তেন্তেহ'লে সেই কাজিয়াৰ অন্তৰালত আচলতে কি কি আছিল আৰু সেই ৰাহুল শইকীয়াৰ বাবেই যে অনুষ্কা শইকীয়া তেনেধৰণৰ এটা পথ বাচি ল'লে, সেয়া নিশ্চিত হ'ব আৰক্ষী, আৰু তেতিয়া আচলতে সেই সমগ্ৰ ঘটনা পৰিষ্কাৰ হৈ পৰিব। আৰু এইখিনিতে এটা কথা ক'ব খুজিম, যে যিগৰাকী কাম কৰা মহিলাগৰাকী যিহেতু দুটা দিন ধৰি খোজ কৰিছে, কিন্তু তেওঁক বৰ্তমান যাবলৈ দিয়া হৈছে। আৰক্ষীৰ লগত আমি যিহেতু কথা পাতিছিলোঁ, আৰক্ষী মাতৃয়ে যিসমূহ অভিযোগ আনিছে, বন কৰা মহিলা জুনু বৰা লগতে ঘৰৰ মালিক ৰমেশ ভৰালীৰ বিৰুদ্ধে যিসমূহ অভিযোগ আনিছে, এই অভিযোগসমূহক কেনেদৰে গুৰুত্ব সহকাৰে লৈছে আৰক্ষীয়ে, এই সন্দৰ্ভত কিবা ক্লু আৰক্ষীৰ হাতত আছেনে নাই? কাৰণ বহুখিনি অভিযোগ আহিছে যে ঘৰৰ মালিক আৰু জুনু বৰাৰ ষড়যন্ত্ৰৰ বলি হ'ল অনুষ্কা। আনহাতে প্ৰেমিক ৰাহুল শইকীয়াক এক প্ৰকাৰ মাতৃয়ে ক্লিন চিটো প্ৰদান কৰিছে, বা প্ৰেমিক ৰাহুলৰ ওপৰত কোনো ধৰণৰ সন্দেহ নাই। কিন্তু তাৰ পিছত কোৱা হৈছে যে কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু সেই কাজিয়াৰ পৰিণতিতে আত্মহত্যাৰ পথ বাছি লোৱা বুলি আৰক্ষীক উল্লেখ কৰিছে, আৰক্ষীক প্ৰকাশ কৰিছে জুনু বৰাই। গতিকে আৰক্ষীক কেনেবাকৈ বিপথে পৰিচালিত কৰি আহিছে নেকি জুনু বৰা লগতে ৰমেশ ভৰালীয়ে?
নিশ্চয়কৈ জয়ন্ত এইটো এটা গুৰুত্বপূৰ্ণ কথা যে যিহেতু সেইদিনা নিশা এখন তেখেতসকলে এফ আই আৰ দিছিল দিছপুৰ থানাত পিতৃ মাতৃয়ে আৰু সেই এফ আই আৰখনত তেওঁলোকে স্পষ্টকৈ উল্লেখ কৰিছিল যে ৰমেশ বোৱালী আৰু জুনু বৰাক তেওঁলোকে অভিযোগ সজাই সেই এজাহাৰখন দাখিল কৰিছিল কিন্তু আৰক্ষীৰ সূত্ৰই এটা কথা কৈছে যে আচলতে এইটো এটা বিভ্ৰান্তিকৰভাৱে অভিযোগ দিছে কিয়নো মাতৃগৰাকীয়ে পোনচাতেই আচলতে পোনে পোনে প্ৰথম ঘৰৰ গৰাকী আৰু কাম কৰা মহিলাগৰাকীৰ ওপৰত সন্দেহ ঘনীভূত কৰিছে কিন্তু ৰাহুল শইকীয়াক ক্লিন চিট দিছে আৰক্ষীৰ মতে আচলতে এটা কথা আমাক এই মুহূৰ্তত কৈছে যে যিগৰাকী জুনু বৰাক আমি অভিযুক্ত হিচাপে কৈছোঁ সেইগৰাকী জুনু বৰা কোনো ধৰণৰ প্ৰফেচনেল ক্লিয়াৰ নহয় যে তেওঁ কোনো এক যুৱতীক বা কাৰোবাক হত্যা কৰি তেওঁ যিখিনি প্ৰমাণ সেইখিনি নষ্ট কৰিব বা কিবা হ'ব কাৰণ জুনু বৰা এগৰাকী সাধাৰণ মহিলা গতিকে তেওঁ যদি অনুষ্কা শইকীয়াক তেনেধৰণৰ এটা কাৰ্য যদি কৰিছে তেওঁ যদি হত্যা কৰিছে তেনেহ'লে কিছু ক্ষেত্ৰত প্ৰমাণ প্ৰথম পৰ্যায়তে প্ৰাথমিক পৰ্যায়তে আৰক্ষীয়ে প্ৰমাণ পালে হয় গতিকে জুনু বৰাক যিখিনি সোধপোছ কৰিছে তেওঁ সেই কথাখিনি কিন্তু স্পষ্টভাৱে কৈছে ৰাহুল যে ৰুমলৈ আহিছিল ৰাহুলৰ লগত যে কাজিয়া হৈছিল সেই সকলোখিনি কথা কৈছে গতিকে আজি যেতিয়া ৰাহুল সেই প্ৰশ্নখিনিৰ সন্মুখীন হ'ব আৰক্ষীৰ তেতিয়াহে স্পষ্ট হ'ব আচলতে অনুষ্কাৰ মাতৃয়ে যি ক্লিন চিট দিছে তাতো আচলতে ৰহস্য দেখা পাইছে আৰক্ষীয়ে গতিকে আজি যিহেতু কিছু সময়ৰ পাছত এই ৰাহুল শইকীয়া থানাত হাজিৰ হ'ব গতিকে তেতিয়া স্পষ্ট হ'ব আচলতে অনুষ্কা শইকীয়াৰ মৃত্যুৰ অন্তৰালত সেই দুজন ব্যক্তি নে ৰাহুল শইকীয়া আছে ধন্যবাদ বীৰিণজী ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰক্ষীৰ তদন্ত আগবঢ়াই লৈ গৈছে চাৰিদিন উকলি গ'ল কিন্তু এতিয়াও কোনো ধৰণৰ বিশেষ এটা অগ্ৰগতি লাভ কৰা নাই তথাপিও আৰক্ষী এতিয়া অপেক্ষা কৰিবলগীয়া হৈছে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন আৰু ফৰেনচিকৰ প্ৰতিবেদনৰ ওপৰত আৰু এই প্ৰতিবেদন লাভ কৰিলে তদন্ত প্ৰক্ৰিয়াই এটা গতি লাভ কৰিব বুলি আশা কৰা হৈছে আৰু তাৰ মাজতে প্ৰেমিক ৰাহুলক আজি পুনৰ আৰক্ষী থানাত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে দেৱভূমিত জীৱনৰ জয় আজি পুৱা উদ্ধাৰ হোৱা শ্ৰমিকসকলৰে টেলিফোনিক বাৰ্তালাপ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লগতে চিকিৎসক আৰু আত্মীয়ৰ সৈতেও ফোনযোগে কথা পাতে প্ৰধানমন্ত্ৰী মোদীয়ে আৱদ্ধ শ্ৰমিকক অভিনন্দন জনোৱাৰ লগতে তেওঁলোকৰ ধৈৰ্য আৰু সাহসকো প্ৰশংসা কৰে মোদীয়ে देखिए मैं मेरा टेलीफोन जो है उस स्पीकर पे रखा है ताकि मेरे साथ जो लोग बैठे हैं वे भी आपकी बातें सुनना चाहेंगे सबसे पहले तो मैं सभी आपके और आपके सभी साथियों को बधाई देता हूं एक सुखरूप हम इतने संकट के बाद भी निकल पाए और मेरे लिए तो बहुत ही खुशी की बात है मैं शब्दों में वर्णन भी नहीं कर सकता हूँ वरना कुछ भी बुरा हो जाता तो शायद मन को इतनी कैसे संभाल पाते कहना कठिन था लेकिन ये केदारनाथ बाबा की बद्रीनाथ भगवान की कृपा रही कि हम सब स्वकुशल आप लोग आए हैं और 16-17 दिन समय कम नहीं होता है आप लोगों ने बहुत बड़ी हिम्मत दिखाई और एक दूसरे का हौसला बनाए रखा ये सबसे बड़ी बात है क्योंकि ऐसे समय इन्हें रेलवे के डिब्बे में भी साथ साथ चलते हैं तो कभी न कभी तो तूतू में हो जाती है लेकिन उसके बावजूद भी आपने इन सारा धैर्य रखा मैं लगातार जानकारियां लेते रहता था मुख्यमंत्री जी से भी लगातार संपर्क में रहता था मेरे PMO के भी अफसर वहाँ आकर के बैठे थे तो जानकारियाँ रहती थी लेकिन चिंता तो कम होती नहीं है जानकारियों से तो समाधान तो होता नहीं है लेकिन मैं सचमुच में आपके माध्यम से वहाँ जितने भी हमारे श्रमिक साथी निकल करके आए हैं सबको और उनके परिवार का पुण्य भी काम आया है ताकि इस संकट की घड़ी से बाहर निकल करके आए हैं आप कुछ करना चाहेंगे जी सर मैं कुछ कहना चाहूँगा सर हाँ बताइए मैं कह रहा हूं कि सर हम लोग आज का दिन लेके सर 18 दिन तक टनल में हम लोग सब फंसा था सर लेकिन हम लोग को एक दिन भी कुछ ऐसा एहसास नहीं हुआ कि हम लोगों को कुछ ऐसी कमजोरी हो रही है या कुछ ऐसा घबराहट हो रहा है ऐसा कुछ नहीं हुआ क्योंकि सर हम लोग 41 मेंबर्स थे सर
और सब अदर अदर स्टेट से सर, लेकिन ऐसी कोई बात नहीं, हम लोग सब भाई के जैसे रहते थे सर, किसी को भी कुछ हो तो हम लोग एक साथ रहते थे, कुछ भी प्रॉब्लम होने से कोई दिक्कत नहीं था, खाना आता था, खाना भी सब मिलजुल के बांट के सब एक जगह भी हम लोग खाते थे सर, और रात में खाना खाने के बाद भी जितने भी हमारे आदमी थे सबको मैं बोलता था कि चलो एक बार टहलते हैं, मतलब टनल का जो हमारा लेंथ है सर 2.5 मीटर हो गया सर, ठीक है, एक्सकवेट 2.5 किलोमीटर हो गया सर, उसमें हम लोग टहलते थे सर, और मॉर्निंग का जब समय होता था तो हम अपने बंदों से बोलते थे कि देखिए हम लोग खा रहे पी रहे हैं और तो हम लोग को कुछ काम है नहीं अंदर में, तो थोड़ा योगा वगैरह ये सब मॉर्निंग वॉक थोड़ा करते हैं अंदर ही में, बाहर में तो जाने का कोई ऐसा है चीज है नहीं, तो अंदर में हम लोग अपना घूमते टहलते थे। और हम सर सबसे शुक्रिया अदा करेंगे सर उत्तराखंड सरकार की सर, जिसने हमारे साथ इतना अच्छा व्यवहार किया सर, और हमारे माननीय मुख्यमंत्री धामी साहब हमसे बराबर कांटेक्ट करते थे सर, उनका भी बहुत बहुत शुक्रिया अदा करेंगे सर, वो हम लोग का बराबर हालचाल लेते थे सर, फोन करते थे, और आज भी जब हम लोग टनल से बाहर निकले तो धामी साहब ने हम लोग को गले लगाया, और बीके साहब भी थे सर, उन्होंने भी हम लोग को तहे दिल से शुक्रिया अदा किया और हम लोग को गले लगाया सर। हाँ, इस बार तो बीके सिंह भी पूरा समय वहां रहे और वे भी बिल्कुल डिसिप्लिन, जैसे उनकी जो सोल्जर वाली ट्रेनिंग है ना, वो पूरी ट्रेनिंग इस बार उन्होंने दिखाई। जी सर, जी सर। लेकिन मैंने सुना कि आप में से कोई योगा भी जानता था, तो योगा वगैरह भी करते थे? जी सर, वही मॉर्निंग में सर योगा वगैरह सिखाता था सर हम लोग का करना, अंदर में तो कुछ खाने पीने के अलावा और तो कुछ काम है नहीं सर जी, तो मॉर्निंग में हम लोग मॉर्निंग वॉक करते थे और योगा कुछ करते थे कि आदमी का सेहत बना रहे। आपके साथ और कौन है जो बात करेंगे? मेरे साथ है सर गब्बर सिंह नेगी सर, टनल फोरमैन है सर। हाँ गब्बर सिंह, नमस्ते सर। जय हिंद, राम राम, नमस्कार सर। नमस्कार नमस्कार गब्बर सिंह, जय हिंद। देखो गब्बर सिंह, मैं तुम्हें तो विशेष रूप से बधाई देता हूँ, क्योंकि मुझे डेली रिपोर्ट हमारे मुख्यमंत्री जी बताते थे कि आप दोनों ने जो लीडरशिप दी और जो टीम स्पिरिट दिखाया, मुझे तो लगता है शायद कभी किसी यूनिवर्सिटी को एक केस स्टडी तैयार करना पड़ेगा कि गब्बर सिंह नेगी गाँव का व्यक्ति, उसमें वो कौन सी लीडरशिप क्वालिटी है कि इसे संकट के समय में भी अपनी पूरी टीम को संभाला, और आप तो लोकल होने के कारण आप बहुत आसानी से चीजें समझा भी पा रहे थे, तो मैं आपकी तरफ से सुनना चाहूंगा गब्बर। बहुत बहुत धन्यवाद सर, थैंक यू सर आप लोगों का सर, ये सब आप लोगों का आशीर्वाद था सर, आप लोगों ने हमारा हौसला बढ़ाया सर, हमारे माननीय मुख्यमंत्री पुष्कर सिंह धामी साहब हमसे बात और बात करते थे सर, वो हमसे हमारे कॉन्टेक्ट में बराबर बने रहते थे सर, और हमारी कंपनी की पूरी कंपनी की टीम लगी हुई थी सर, ये कंपनी हमारी फैमिली की जैसे थी सर, कंपनी की तरफ से भी सर कोई कमी नहीं हुई सर हमारे, उन्होंने किसी तरह कोई कसर नहीं छोड़ी, दिन रात एक किया सर, हमारी सेंट्रल गवर्नमेंट भी सर हमारे साथ में रही, उनके सारे कर्मचारी एकदम दिल से लगे रहे सर हमारे साथ में, हमारी स्टेट गवर्नमेंट भी हमारे साथ में पूरी बराबर बनी रही सर, हमारी আৰু এনেদৰে 41 জন শ্ৰমিক তেওঁলোকৰ আত্মীয়ৰ সৈতে বাৰ্তালাপ কৰিলে প্ৰধানমন্ত্ৰী মোদী, আৰু লগতে অভিনন্দন জ্ঞাপন কৰিলে উদ্ধাৰকাৰী সংস্থাসমূহক প্ৰধানমন্ত্ৰী মোদীয়ে। আৰু এনেদৰে উত্তৰ কাশীৰ এক শাকৰুদ্ধকৰ যি অভিযান, এই অভিযানৰ সফল পৰিসমাপ্তি ঘটিল, সুৰংগত আবদ্ধ 41 জন শ্ৰমিকক উদ্ধাৰ কৰা হল, স্বস্তিৰ নিশ্বাস এৰিলে সকলোৱে, সমগ্ৰ দেশবাসীৰ উৎকণ্ঠাৰ অৱসান ঘটিল, 17 দিন 400 ঘণ্টা আৰু 140 কোটি জনতাৰ প্ৰাৰ্থনাৰ অন্তত উত্তৰ কাশীত সুকলমে উদ্ধাৰ কৰা হল আবদ্ধ হৈ থকা 41 জন শ্ৰমিকক, 17 দিন ধৰি অবিৰাম গতিত চলা যুদ্ধ সদৃশ উদ্ধাৰ অভিযানৰ অন্তত সফল হল অপাৰেশ্যন উত্তৰ কাশী, দেৱভূমিত আকৌ জয় হল জীৱনৰ। শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ মাজত মঙলবাৰে আটাইকেইজন শ্ৰমিকক সুস্থ শৰীৰেৰে উদ্ধাৰ কৰা হয়। অসমৰ কোকৰাঝাৰত 2 শ্ৰমিককো সুকলমেই উদ্ধাৰ কৰা হয়। কোকৰাঝাৰৰ ৰামপ্ৰসাদ নাৰ্জাৰী আৰু সঞ্জয় বসুমতাৰী আবদ্ধ হৈ আছিল চিল্কিয়াৰা সুৰংগত, এজন এজনকৈ আটাইকেইজন শ্ৰমিককে উদ্ধাৰ কৰা হয়। 7:47 প্ৰথমগৰাকী শ্ৰমিকক পাইপেৰে উলিয়াই অনা হয় আৰু তেতিয়াই হৰ্ষোল্লাসত ফাটি পৰে চিল্কিয়াৰাত ৰৈ থকা অপেক্ষাৰত লোকসকল। উদ্ধাৰৰ পিছত 41 শ্ৰমিকক
চিনালিশোর সামূহিক স্বাস্থ্য কেন্দ্রত ভর্তি করা হয়। নিশাতো চিনালিশোর সামূহিক স্বাস্থ্য কেন্দ্রত ঋষিকেশ এইমসর বিশেষজ্ঞ চিকিৎসকর নিরীক্ষণত রখা হয় শ্রমিকসকলক। বিশেষ অসুবিধা নহলে আজি ঘরলৈ যাবলৈ দিয়া হব শ্রমিকসকলক। ইফালে সফল উদ্ধার অভিযানের পিছতে উৎফুল্লিত হয়ে পড়ে 41 শ্রমিকর পরিয়াল। কোকরাঝারতো দুই শ্রমিকর পরিয়ালের মাজত আনন্দ উল্লাস, মিঠাই বিতরণ করে আনন্দ উল্লাস করে শ্রমিকর পরিয়ালবর্গ। तो बाबा भोकनाथ जी को नमन करता हूं, प्रणाम करता हूं कि उनकी कृपा से ये आज एक बहुत चुनौतीपूर्ण काम जिसमें हमारे श्रमिक भाई 16 दिनों से भी लगातार अंदर संघर्ष कर रहे थे और पूरा देश उनके लिए बाहर संघर्ष कर रहा था। इस पूरे अभियान में लगे हुए सभी कर्मचारियों को, सभी कार्मिकों को, मीडिया से भी थे उन समेत मैं सबका धन्यवाद करता हूं कि इस बहुत ही कठिन और चुनौतीपूर्ण काम को सभी लोगों ने अपना सहयोग प्रदान किया और बहुत चुनौतीपूर्ण काम होते हुए भी हमारी एजेंसियां इस काम में लगी, तो निश्चित रूप से जो कठिन काम भी हमारे लिए आसान हो गया मैं उनका भी धन्यवाद करता हूं। आगे आने वाले समय में हम ये जो जितने भी हमारे इस प्रकार के टनल उत्तराखंड के अंदर चल रहे हैं उन सभी की समीक्षा भी करेंगे और वैसे तो भारत सरकार ने इसमें सेफ्टी ऑडिट कर दिया है। मैं सभी श्रमिक भाइयों को उनके उज्जवल भविष्य के लिए, उज्जवल जीवन के लिए मैं उनको सबको शुभकामनाएं देता हूं, उनके परिजनों को भी, उनको भी। আজি পুৱা হাস্পতালত পুৱাৰ আহাৰ গ্ৰহণ কৰিছে চিকিৎসাধীন 41 গৰাকী শ্ৰমিকে। নিশাতো চিকিৎসকৰ নিৰীক্ষণত থকা শ্ৰমিকে আজি পুৱা চিকিৎসালয়ত আহাৰ গ্ৰহণ কৰিছে। দৃশ্য আপোনাক দেখুৱাইছো ব্ৰেকফাষ্ট কৰাৰ। তেওঁলোক ভালে আছে, কুশলে আছে। আটাইকে এইমছৰ বিশেষজ্ঞ চিকিৎসকে নিৰীক্ষণত ৰাখিছে আৰু স্বাস্থ্য পৰীক্ষাৰ অন্তত সুস্থ বুলি ঘোষণা কৰাৰ পাছত তেওঁলোক ঘৰাঘৰি হ'ব পাৰিব আজিয়ে। আৰু ইফালে এই যি উদ্ধাৰ অভিযান সফল পৰিসমাপ্তি, এই সন্দৰ্ভত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আনকি তেওঁ এক্সৰ যোগেদিও অভিনন্দন জ্ঞাপন কৰিছে উদ্ধাৰকাৰী সংস্থাসমূহক আৰু যি অপাৰেশ্যন চিল্কেৰাৰ যি বিজয়, এই বিজয়ে তেওঁ আনন্দ প্ৰকাশ কৰিছে। মা কামাখ্যাৰ ওচৰত তেওঁ পূজা অৰ্চনা কৰাৰ কথা উল্লেখ কৰিছে। মা কামাখ্যাৰ আশীৰ্বাদতে আজি উদ্ধাৰ অভিযান সফল হ'ল বুলি তেওঁ ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। বাবে খুব আনন্দৰ বিষয় আৰু সন্তুষ্টিৰ বিষয় যে মই খবৰ পোৱা মতে শ্ৰমিকসকলৰ উদ্ধাৰ কাৰ্য আৰম্ভ হৈছে। 41 শ্ৰমিক সুৰংগৰ পৰা ওলাই আহিছে, বাকীকেইজনো হয়তো এই সময়ছোৱাত ওলাই আহিলে। যথেষ্ট চিন্তা আছিলে, অসমৰো দুজন আছিলে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, উত্তৰাঞ্চলৰ মুখ্যমন্ত্ৰী ধামী ডাঙৰীয়া আৰু আমাৰ গোটেই NDRF সেনা বাহিনী সকলোৱে লগ লাগি অসম্ভৱ এটাকো সম্ভৱ কৰিলে। মই সকলোকে অসমবাসী ৰাইজৰ হৈ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। বহুত আচ্ছি হে, বহুত আচ্ছি বাৰ্তা হে, প্ৰশাসন কি বহুত আচ্ছি বাৰ্তা আৰু সবি কি হে, খুশখবৰি হে, বহুত আচ্ছি খুশখবৰি হে। और अभी जो है ना हमारा कंप्लीट हुआ है। अब मजदूरों का आना जाना बिल्कुल सरल हो चुका है, बिल्कुल आराम से। आप लोग खुश हैं? बिल्कुल, बहुत खुश है, बहुत खुश है, वेरी गुड। आई देखा मैं आज का सीन, ऑल द मेंबर ऑफ रेस्क्यू टीम इज वेरी हैप्पी सर, इंक्लूडिंग सीएम। यस यस। কোকৰাঝাৰৰ দুই শ্ৰমিক ৰামপ্ৰসাদ নৰ্জাৰী আৰু সঞ্জয় বসুমতাৰীক উদ্ধাৰৰ পিছতে উৎফুল্লিত হৈছে পৰিয়াল। বিগত 17টা দিনে দুঃচিন্তাত কটোৱা পৰিয়ালটোলৈ আহিছে এই সুখবৰ আৰু দুয়োগৰাকীক উদ্ধাৰৰ পিছত হাঁহি বিৰিঙিছে পৰিয়ালৰ ঘৰত। সুস্থ হোৱাৰ পিছতে ঘৰলৈ আহিব দুয়োগৰাকী শ্ৰমিক। আবতৰীয়া দীপাৱলী তেওঁলোকৰ ঘৰত দেখা গৈছে, ফটকা ফুটাই আনন্দ উল্লসিত হোৱা তেওঁলোক পৰিলক্ষিত হৈছে। এয়া বাসগৃহৰ পৰা দেখুৱাইছে দৃশ্য। কোকৰাঝাৰৰ দুয়োগৰাকী শ্ৰমিক আঠখন ৰাজ্যৰ ভিতৰত অসমৰ দুগৰাকী আছিল আৰু সেই দুগৰাকী তাত আবদ্ধ হৈ থকাৰ পাছত শেহতীয়াকৈ তেওঁলোক সকলোকে উদ্ধাৰ কৰাৰ পাছত এই দৃশ্য তেওঁলোকৰ বাসগৃহ। এয়া ভিডিঅ' কল যোগে তেওঁলোকে কথা পাতিছে সঞ্জয় বসুমতাৰীৰ সৈতে। তেওঁৰ ককায়েক ৰকেট বসুমতাৰী ইতিমধ্যে উদ্ধাৰ কাৰ্যত
ड्यूटी कैसे प्रतिबाद और खबर पर त्यों ताते ऐसे उधर अभिजन और प्रतिटु मुहूर्त पर तक तार पर खबर जुनाए ऐसे क्या होता है को उधर और पासवर्ड वीडियो कॉल जो के पोरियालो लोगों को तक कोठा पति से पोरियालो लोगों को लोकित हो से तो उनके मध्यक बोक रहे से तो उनको घर आज आबोतोड़ी आती पापुली देखा को से मुंडू बाल लगे से बहुत बाल लगे से अरु मोर हस्बैंड तो ओला बार पैसे अरु इधर हॉस्पिटल उठ गिसे बोले मर बुरा जो ना कोटा बो पार्टी पार्टी से कौन कोटा पार्टी से हाँ पार्टी से द बुरा मोर मोर प्रॉन कोटा बो द की कॉल है मोर बुरा तो कोई से सिंधा कर बना लगे मुझे ठीक है से मुझे बाली है से अरे कुम कोई से अरे जोन हॉस्पिटल उठ गिसे बोले ट्रेगमेंट कर बर जोनो द बोको बंदो आजी बर जोनो अरे कुम होइ से बाले बाल ओला बर पैसे अरे सरकार वे थैंक यू ओवन थैंक यू इतिया दादा संजय लोग कोठा पाटी बल पाइलो कैने का से इतिया इतिया तो भले आसे भीतर कि 10 इडत भीतर ताले आसे दादा भाई दुई जनो भीतर भले आसे मोर दादा इतिया ओलाबार पाइसे मोर मन तो खूब शांति लागिसे फुटी लागिसे एते हॉस्टल लई लई जाय आमी ओ मेडिकल लई जाय आसु এনেকুৱা অকল দাদা দুইজনে লৈছে আই ৰিয়েলি ফিল গুড কিউকি মেৰা পাপাৰ ফাইনালি বাহাৰ আ চুকা হে অৰ মে গভৰ্ণমেণ্ট কো ভি থেংকছ কেনা চাহোগী কি গভৰ্ণমেণ্ট হে ট্ৰাইড দেয়াৰ বেষ্ট জিতনা হ'ব সকে উন লোগোনে ট্ৰাইড কিয়া মজদুৰ কো বাহাৰ নিকালনে কে লিয়ে তো মে অৰ মেৰে পাপা সে বাত হুই থি কি পাপা বাহাৰ আ চুকা হে অৰ बोल रहा था कि मेडिकल में हूँ ट्रीटमेंट के लिए तो मन को अच्छा लगा तुम्हारे साथ बात हुआ तुम्हारे साथ बात हुई हाँ हुआ तो उसने क्या बोला तुमसे तुम्हारे साथ क्या बातचीत हुई पापा के साथ ज़्यादा कुछ नहीं बस पूछा कि घबराने की कोई बात नहीं मैं ठीक हूँ और अभी मेडिकल में हूँ ट्रीटमेंट के लिए ऐसे এই মুহূর্তে মানে কম পয়সা মানে আমি লড়ার লগত কথা পাতিছো ওবা বাহতে তেও মোর লড়াজনে মানে এম্বুলেন্সৰ ভিতৰত আছিল লড়াজনে মোক কল বোলে বাবা মোক চিন্তা কৰিব নালাগে মই ভালে কিনে আছো একো চিন্তা নকৰিবা আমি বৰ্তমান এম্বুলেন্সৰ ভিতৰত সোমায়ো মানে এম্বুলেন্সতে ডক্টৰবিলাকে আছে তেওঁলোকে আমাক চিকিৎসা লৈ আছে মোৰ লড়াজনে ক'লে লড়াজন ওলাই অহাৰ কাৰণে মোৰ মনটো বহুত ভাল লাগিছে আৰু লগতে মই চৰকাৰক বিটিআৰ চৰকাৰ বা অসম চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰক মোৰ আশীৰ্বাদ জনাইছোঁ ভাৰতৰ গৌৰৱ গোটেই বিশ্ব